দীর্ঘদিনৰ প্ৰেমৰ অন্তত প্ৰেয়সী নেন্সি ফুকনৰ সৈতে বিবাহপাশত আবদ্ধ হ'ব যুৱ প্ৰজন্মৰ জনপ্ৰিয় কণ্ঠশিল্পী নীল আকাশ। অহা 28 ফেব্ৰুৱাৰীত তেওঁলোকৰ আনুষ্ঠানিক বিবাহ সম্পন্ন হ'ব। এয়া বিবাহ অনুষ্ঠানৰ জোৰোণৰ কিছু দৃশ্য। কণ্ঠশিল্পী নীল আকাশৰ প্ৰেয়সী নেন্সি ফুকন পেছাত এগৰাকী উকিল। যদি ভিডিওটো ভাল পালে লাইক কৰিব, ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।